Hokole Goyese, Bisobaki, Kailo Dintu, Ekobasor episode, Behek Sondrogohon or Sondrogohonor, Terro Dinor, Pisote Hobo, Behek Hujogrohon, or Hat Minute, Sento Second or Babe, Pretty Bicon, Hompun or Rupe on Tokar Hoiporibo, Dutako Birol, Mohajakotik Porikotonar, Haki Hobo, Etia Bisobaki, Mutor Hegutapono Coverjones. Ekobasor Pasot Kailo, Behek Sondrogohon. দুটাকৈ বিৰল মহাজাগতিক পৰিঘটনাৰ সাক্ষী হ'ব বিশ্ববাসী 14 দিনৰ ভিতৰত দুটাকৈ বিৰল পৰিঘটনা এক বছৰৰ পিছত হোলীৰ দিনাই চন্দ্ৰগ্ৰহণ বিশেষ চন্দ্ৰগ্ৰহণ হ'ব আৰু চন্দ্ৰগ্ৰহণৰ 13 দিনৰ পিছতেই হ'ব বিশেষ সূৰ্যগ্ৰহণ 8 এপ্ৰিলত 50 বছৰৰ পিছত বিশেষ সূৰ্যগ্ৰহণ আৰু 25 মাৰ্চত বছৰৰ প্ৰথমটো চন্দ্ৰগ্ৰহণ অৰ্থাৎ কাইলৈ হ'ব বছৰৰ 100 বছৰৰ পাছত বিশেষ চন্দ্ৰগ্ৰহণ পুৱা 10:24 মিনিটত হ'ব চন্দ্ৰগ্ৰহণ আৰু আনহাতে বিয়লি 3:01 মিনিটত হ'ব চন্দ্ৰগ্ৰহণৰ অন্ত পৰিব আৰু জানিবলৈ পোৱা মতে আয়াৰলেণ্ড ইংলেণ্ড পৰ্তুগাল স্পেইন বেলজিয়ামত ইয়াৰ প্ৰভাৱ পৰিব বুলি জানিব পৰা গৈছে তার সমান্তৰালকৈ নৰৱে সুইজৰলেণ্ড জৰ্মানী জাপান ৰাছিয়া প্ৰভাৱ পৰিব এই বিশেষ চন্দ্ৰগ্ৰহণৰ অষ্ট্ৰেলিয়া আমেৰিকা ফ্ৰান্স আফ্ৰিকাটো প্ৰভাৱ পৰিব বুলি জানিব পৰা গৈছে আৰু প্ৰশান্ত মহাসাগৰ আৰু আটলান্টিক মহাসাগৰৰ সমীপৱৰ্তী অঞ্চলত পৰিব চন্দ্ৰগ্ৰহণৰ প্ৰভাৱ চন্দ্ৰগ্ৰহণৰ 13 দিনৰ পিছতে হ'ব দীঘলীয়া সূৰ্যগ্ৰহণ বিশেষ সূৰ্যগ্ৰহণ হ'ব চন্দ্ৰগ্ৰহণৰ 13 দিনৰ পিছতেই 7 মিনিট 14 ছেকেণ্ডৰ বাবে অন্ধকাৰ হৈ পৰিব পৃথিৱী সম্পূৰ্ণৰূপে অন্ধকাৰ হৈ পৰিব বুলি জানিব পৰা গৈছে বিশেষ সূৰ্যগ্ৰহণত দিনৰ 2:12 মিনিটত লুকাই যাব সূৰ্য আৰু 7 মিনিট 14 ছেকেণ্ডৰ বাবে সম্পূৰ্ণৰূপে পৃথিৱী অন্ধকাৰত থাকিব 7 মিনিট 14 ছেকেণ্ড সময় পৃথিৱীত অন্ধকাৰ হ'ব বুলি জানিব পৰা গৈছে কাৰণ চন্দ্ৰগ্ৰহণৰ 13 দিনৰ পিছতেই হ'ব এই বিশেষ সূৰ্যগ্ৰহণ 8 এপ্ৰিলত বছৰটোৰ প্ৰথম আৰু দীৰ্ঘতম সূৰ্যগ্ৰহণ এই মুহূৰ্তৰ আটাইতকৈ ডাঙৰ খবৰ বিশ্বৰ ভিন্ন প্ৰান্তৰ পৰা দৃশ্যমান হ'ব এই গ্ৰহণ যিহেতু দুটাকৈ বিৰল মহাজাগতিক পৰিঘটনাৰ সাক্ষী হ'বলৈ গৈ আছে এতিয়া বিশ্ববাসী 2024 বৰ্ষৰ প্ৰথমটো সূৰ্যগ্ৰহণৰ সাক্ষী হ'ব বিশ্ববাসী যত 7 মিনিট 14 ছেকেণ্ডৰ বাবে পৃথিৱী সম্পূৰ্ণৰূপে অন্ধকাৰ হৈ পৰিব এই সূৰ্যগ্ৰহণত অত্যন্ত বিৰল বুলি বিজ্ঞানীসকলে প্ৰকাশ কৰিছে দীৰ্ঘতম সূৰ্যগ্ৰহণ হ'ব আগন্তুক 126 বছৰত পুনৰ এনে ধৰণৰ পৰিঘটনাৰ সাক্ষী নহ'ব বিশ্ববাসী A সূৰ্যগ্ৰহণ বিৰল জ্যোতিবিজ্ঞানৰ পৰিঘটনা বুলি ধাৰণা কৰা হৈছে যেহেতু দুটাকৈ বিৰল মহাজাগতিক পৰিঘটনা সংঘটিত হ'ব আৰু সাক্ষী হ'বলৈ গৈ আছে বিশ্ববাসী মেক্সিকো কানাডা আৰু আমেৰিকাত দৃশ্যমান হ'ব সম্পূৰ্ণ সূৰ্যগ্ৰহণ আৰু প্ৰশান্ত মহাসাগৰীয় দেশসমূহৰ পৰা দেখা পোৱা যাব এই বিৰল ঘটনা পূৰ্বে এনে দীঘলীয়া সম্পূৰ্ণ গ্ৰহণ হৈছিল 1973 চনত এই মুহূৰ্তৰ আটাইতকৈ ডাঙৰ খবৰ যেহেতু 100 বছৰৰ পাছত কাইলৈ বিশেষ চন্দ্ৰগ্ৰহণ হ'ব আৰু দুটাকৈ বিৰল মহাজাগতিক পৰিঘটনাৰ সাক্ষী হ'বলৈ গৈ আছে বিশ্ববাসী 14 দিনৰ ভিতৰত এয়া দুটাকৈ বিৰল পৰিঘটনা 100 বছৰৰ পিছত হোলীৰ দিনাই চন্দ্ৰগ্ৰহণ হ'ব আৰু চন্দ্ৰগ্ৰহণৰ 13 দিনৰ পিছতেই হ'ব বিশেষ সূৰ্যগ্ৰহণ আৰু এই সূৰ্যগ্ৰহণত 7 মিনিট 14 ছেকেণ্ডৰ বাবে পৃথিৱী অন্ধকাৰত থাকিব বুলি জানিব পৰা গৈছে দুটাকৈ বিৰল মহাজাগতিক পৰিঘটনা সংঘটিত হ'ব আৰু সেই পৰিঘটনাৰ সাক্ষী হ'বলৈ এতিয়া গৈ আছে বিশ্ববাসী 8 এপ্ৰিলত 50 বছৰৰ পিছত হ'ব বিশেষ সূৰ্যগ্ৰহণ 25 মাৰ্চত হ'ব বিশেষ চন্দ্ৰগ্ৰহণ আৰু জানিবলৈ পোৱা মতে পুৱা 10:24 মিনিটত হ'ব চন্দ্ৰগ্ৰহণ আৰু আনহাতে অন্ত পৰিব 3:01 মিনিটত আৰু আয়াৰলেণ্ড ইংলেণ্ড পৰ্তুগাল স্পেইন বেলজিয়াম নৰৱে সুইজৰলেণ্ড জৰ্মানী জাপান ৰাছিয়া অষ্ট্ৰেলিয়া আমেৰিকা ফ্ৰান্স আফ্ৰিকা প্ৰশান্ত মহাসাগৰ আটলান্টিক মহাসাগৰৰ সমীপৱৰ্তী অঞ্চলত ইয়াৰ প্ৰভাৱ পৰিব বুলি জানিব পৰা গৈছে আৰু চন্দ্ৰগ্ৰহণৰ 13 দিনৰ পিছতেই আহিব দীঘলীয়া সূৰ্যগ্ৰহণ 7 মিনিট 14 ছেকেণ্ডৰ বাবে সম্পূৰ্ণৰূপে অন্ধকাৰত থাকিব পৃথিৱী দিনৰ 2:12 মিনিটত সম্পূৰ্ণৰূপে লুকাই যাব সূৰ্য আৰু 7 মিনিট 14 ছেকেণ্ডৰ বাবে অন্ধকাৰ হৈ পৰিব পৃথিৱীখন এই 8 এপ্ৰিলত বছৰটোৰ প্ৰথম আৰু দীৰ্ঘতম সূৰ্যগ্ৰহণ বিশ্বৰ ভিন্ন প্ৰান্তৰ পৰা দৃশ্যমান হ'ব এই গ্ৰহণ 2024 বৰ্ষৰ প্ৰথমটো সূৰ্যগ্ৰহণৰ সাক্ষী হ'ব এতিয়া বিশ্ববাসী আগন্তুক 126 বছৰত এনে ধৰণৰ পৰিঘটনাৰ সাক্ষী নহ'ব বিশ্ববাসী আৰু এই সূৰ্যগ্ৰহণ বিৰল
জ্যোতিবিজ্ঞানৰ পৰিঘটনা বুলি ধাৰণা কৰা হৈছে, য'ত মেক্সিকো, কানাডা, আমেৰিকাত ইয়াৰ দৃশ্যমান হ'ব, সম্পূৰ্ণ সূৰ্যগ্ৰহণ দৃশ্যমান হ'ব বুলি জানিব পৰা গৈছে। প্ৰশান্ত মহাসাগৰীয় দেশসমূহৰ পৰা পোৱা যাব এই বিৰল ঘটনা। আৰু পূৰ্বে এনে দীঘলীয়া সম্পূৰ্ণ গ্ৰহণ হৈছিলে 1973 চনত। গতিকে দুটাকৈ বিৰল মহাজাগতিক পৰিঘটনাৰ এতিয়া সাক্ষী হ'ব বিশ্ববাসী।